নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বশিষ্ঠ বৰ্মন আপোনালোকক মই মোৰ ইউটিউব চেনেল প্ৰাইড অফ আসামলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি 3 ছেপ্টেম্বৰ আমাৰ অসম গৌৰৱ অৰ্জুন বঁটা প্ৰাপক ভৱেশ্বৰ বৰুৱাৰ আজি অপজা দিন। অসম তথা উত্তৰ পূবৰ প্ৰথমগৰাকী অৰ্জুন বঁটা প্ৰাপক ভৱেশ্বৰ বৰুৱাৰ অপজা দিন। 38 বছৰ আগেয়ে অভিৰুচি ক্ৰীড়াগোষ্ঠী আৰম্ভ কৰিছিল এক সূক্ষ্ম প্ৰচেষ্টা। জীৱনকালত হয়তো ভাৰতৰ কোনো ক্ৰীড়াবিদেই নিজৰ জন্মদিনৰ এনে অনুষ্ঠানৰ উপভোগৰ সুযোগ পোৱা নাই। হকীৰ যাদুকৰ ধ্যান চাঁদৰ জন্মদিনটোক দেশৰ ক্ৰীড়া দিৱস হিচাপে কেন্দ্ৰীয়ভাৱে পালন কৰাৰ বিপৰীতে অসম গৌৰৱ ভৱেশ্বৰ বৰুৱাৰ অপজা দিনক অভিৰুচি গোষ্ঠীয়ে এক গণ আন্দোলনৰ মাত্ৰা দি তুলি নিলে অসম ক্ৰীড়া দিৱস হিচাপে। অভিৰুচি গোষ্ঠীয়ে কেন্দ্ৰীয়ভাৱে ভৱেশ্বৰ বৰুৱাৰ জন্মদিন পালন কৰি অহাৰ বিপৰীতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই দিনটোক এক উৎসৱ হিচাপে পালন কৰিবলৈ লৈছে জনগণই। ভৱেশ্বৰ বৰুৱা হ'ল ভাৰতৰ এগৰাকী আগশাৰীৰ খেলুৱৈ তথা প্ৰশিক্ষক। তেখেত হৈছে অৰ্জুন বঁটা বিজয়ী প্ৰথমজন অসমীয়া। তেখেতৰ জন্ম হৈছিল 3 ছেপ্টেম্বৰ 1940 চনত অসমৰ শিৱসাগৰ জিলাত। 1966 চনৰ বেংককত অনুষ্ঠিত এছিয়ান গেমছত তেখেতে 800 মিটাৰ দৌৰত সোণৰ পদক অৰ্জন কৰে আৰু প্ৰতিযোগিতাৰ নতুন অভিলেখ স্থাপন কৰে। এছিয়ান গেমছত সোণৰ পদক অৰ্জন কৰা তেখেত প্ৰথমজন অসমীয়া। সেই বছৰে অৰ্থাৎ 1966 চনত তেখেতক অৰ্জুন বঁটাৰে সন্মানিত কৰা হয়। অসম চৰকাৰে তেখেতৰ প্ৰতি সন্মান দেখুৱাই প্ৰতি বছৰে 3 ছেপ্টেম্বৰত তেখেতৰ জন্মদিনটো অভিৰুচি দিৱস হিচাপে ৰাজ্যজুৰি বৰ্ণাঢ্য কাৰ্যসূচীৰে পালন কৰে। যদি মোৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে মোৰ এই চেনেলটো সাবস্ক্রাইব করব। ধন্যবাদ।